স্বাধীনতা সংগ্রামৰ লগত জড়িত পৰিয়ালৰ জিয়াৰী হল বিদেশী তিনি বছৰো অধিক ন্যায়িক যুঁজৰ অন্তত নিজৰ দেশৰ নাগৰিকত্ব প্ৰমাণ কৰিলে সত্তৰ উৰ্ধৰ বৃদ্ধাই দুৰ্ভগীয়া বৃদ্ধাগৰাকী বঙাইগাঁৱৰ হালবাগাং ঘোকপাৰা দহনং ৱাৰ্ডৰ সেজেবালা ঘোক ভাৰতীয় স্বাধীনতা সংগ্ৰামৰ লগত সেজে ঘোকৰ জীৱনলৈ অমানিশা নামি আহিছিল কোভিড মহামাৰীৰ সময়ছোৱাত সেই সময়ছোৱাত তেওঁ ভাৰতৰ অবৈধ নাগৰিক অৰ্থাৎ বিদেশী বুলি বিদেশী ন্যায়াধীকৰণ আদালতে এখন নটিচ প্ৰেৰণ কৰিছিল অথচ ভাৰত চীনৰ যুদ্ধকালীন সময়ছোৱাত সেজেবালা ঘোষৰ পিতৃয়ে নেশ্যনেল ডিফেন্স ফাণ্ডত পঞ্চাছ টকা বৰঙণি আদায় কৰিছিল সেই পৰিয়ালৰে সদস্যা বিধৱা বৃদ্ধা সেজেবালা ঘোষে উক্ত নটিচখন পাই মানসিকভাৱে ভাগি পৰিছিল সেজেবালা ঘোষৰ জীৱনৰ কঠিন সময়ছোৱাত তেওঁৰ ভতিজা গোপাল ঘোষ আৰু চি জে পি নামৰ এটা স্বেচ্ছাসেৱী সংস্থাৰ সহযোগত ন্যায়িক যুদ্ধৰ বাবে প্ৰস্তুত হৈছিল বৃদ্ধাগৰাকী বহুবাৰ বিদেশী ন্যায়াধীকৰণৰ আদালতত হাজিৰ হৈ তিনি বছৰো অধিক সময়ৰ ন্যায়িক যুঁজৰ অন্তত নিজকে ভাৰতীয় নাগৰিক বুলি প্ৰমাণ কৰিবলৈ সক্ষম হৈছে সেজেবালা ঘোষ আজি দুগৰাকী পুত্ৰ বোৱাৰী নাতি নাতিনীৰে বসবাস কৰি থকা সেজেবালা ঘোষ ন্যায়ালয়ৰ ৰায়দানত সুখী যদিও সেই সময়ছোৱাৰ দু সময়বোৰৰ কথা ভাবি আজিও শংকিত হৈ পৰে যোৱা মাহৰ চাৰি তাৰিখে তিনি বছৰ আঠ মাহ পিছত আৰু তেখেতে ন্যায় পালে যে তেওঁ বিদেশী নহয় স্বদেশী হয় এটা আচৰিত পাইছোঁ যে মোৰ আটাহঁতে ফ্ৰীডম ফাইটাৰৰ লগত জড়িত আছিল আৰু তাৰ কিছুমান চিঠিও আমাৰ লগৰ ঘৰত আছিল এতিয়াতো বহুত কিবাকিবি নাইকিয়া হৈ গৈছে এতিয়াও যিবিলাক আছে মোৰ আইতাই 1962 নেশ্যনেল ডিফেন্স ফাণ্ডত যেতিয়া চীন আৰু মানে ভাৰতত যেতিয়া যুদ্ধ হৈ আছিল আমাৰ অসমতো চীনে বহুত মানে ঠাইত আপোনাৰ কি তেজপুৰত এইটোলৈকে আহি গৈছিল তেতিয়াই সেই মাটি বেচে 50 টকা ডনেট কৰিছিল বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট